প্ৰাঞ্জল প্ৰতিভা হাজৰিকা আপোনালোক সকলোকে স্বাগতম জনাই এই মুহূৰ্তৰ এটা বিগ ব্ৰেকিং আপডেট দিবলৈ বিচাৰিছোঁ, কিয়নো পশ্চিমবংগত আজিৰ দিনটোত পঞ্চায়ত নিৰ্বাচন আৰু সেই নিৰ্বাচনক লৈ ইতিমধ্যে পৰিস্থিতি উত্তপ্ত হোৱাৰ আশংকাত 150,000 জোৱান মোতায়েন কৰা হৈছিল। চি আৰ পি এফৰে প্ৰায় 500 গোট ইতিমধ্যে মোতায়েন কৰা হৈছিল। কিন্তু এই মুহূৰ্তৰ আটাইতকৈ এটা ডাঙৰ আপডেট আহি পৰিছে, কিয়নো পশ্চিমবংগত বেলট বাকচ জ্বলাই দিয়া হৈছে। ভোট ব্ৰেক বিগ ব্ৰেকিং আপডেট, ভোট কেন্দ্ৰত বেলট বাকচ জ্বলাই দিয়া হৈছে। ভোট গ্ৰহণ আৰম্ভ হোৱাৰ লগে লগে হিংসাত্মক পরিস্থিতি এতিয়া পশ্চিমবঙ্গত। পশ্চিমবঙ্গৰ পৰা আহিছে বিগ ব্রেকিং আপডেট, চোকা অস্ত্রৰ আক্রমণত প্রাণ গ'ল টিএমসি নেতাৰ। একাংশ লোকে জ্বলাই দিলে ভোটিং পত্র। বিগত 30 দিনত 18 গৰাকী লোকৰ মৃত্যু হৈছিল। ভোট কেন্দ্ৰত অগ্নিসংযোগ কৰিলে একাংশই। আজিৰ দিনটোৰ আটাইতকৈ গুৰুত্বপূৰ্ণ আপডেট, কিয়নো আজিৰ দিনটোত ভোট গ্ৰহণ ইতিমধ্যে চলি আছে আৰু গুলিৰ আঘাতত এতিয়া আহত হৈছে কংগ্ৰেছ নেতা। কোচবিহাৰত ভোট কেন্দ্ৰত ভাঙি লণ্ড বন্ধ কৰিলে একাংশ লোকে। পঞ্চায়ত নিৰ্বাচনৰ ভোটগ্ৰহণ আৰম্ভ হোৱাৰ লগে লগে এতিয়া হিংসাত্মক পৰিৱেশ দেখিবলৈ পোৱা গৈছে পশ্চিমবংগত, কিয়নো এতিয়া পশ্চিমবংগত ভোটগ্ৰহণ আৰম্ভ হোৱাৰ লগে লগে হিংসাত্মক পৰিস্থিতি বৃদ্ধি হোৱা দেখিবলৈ পোৱা গৈছে। আৰু সেই হিংসাত্মক পৰিস্থিতিৰ বাবেই দেখিবলৈ পোৱা গৈছিল প্ৰায় 150,000 সেনা মোতায়েন কৰা হৈছিল। চি আৰ পি এফৰে প্ৰায় 885 গোট গোটেই নিৰ্বাচন নিৰীক্ষণ কৰাৰ দায়িত্ব দিয়া হৈছিল। কিন্তু এতিয়াও আপডেট আহি আছে হিংসাত্মক পৰিস্থিতিৰ, কিয়নো টি এম চি কৰ্মীৰ গুলী লাগিছে, তাৰ সমান্তৰালভাৱে আহত হ'বলগীয়া হৈছে কংগ্ৰেছ নেতা। এই মুহূৰ্তত আপডেট দেখুৱাই যাম, ভিজুৱেলছ দেখুৱাই যাম পশ্চিমবংগৰ, কিয়নো পশ্চিমবংগত আজি পুৱাৰে পৰা ভোট গ্ৰহণ আৰম্ভ হৈছে। আৰু সেই ভোট গ্ৰহণত কোচবিহাৰত ভোট কেন্দ্ৰ ভাঙি লণ্ড বন্ধ কৰিলে একাংশই। পঞ্চায়ত নিৰ্বাচনৰ ভোটগ্ৰহণ আৰম্ভ হোৱাৰ লগে লগেই লাগিল হিংসাত্মক ঘটনা। ভোটগ্ৰহণ আৰম্ভ হোৱাৰ লগে লগে হিংসাত্মক ঘটনা পশ্চিমবংগত। চোকা অস্ত্ৰৰ আক্ৰমণত প্ৰাণ গ'ল টি এম চি নেতাৰ। একাংশ লোকে জ্বলাই দিলে ভোটিং পত্ৰ। আৰু জনাই গৈছোঁ সেই গুৰুত্বপূৰ্ণ খবৰ, কিয়নো এতিয়া ভোটগ্ৰহণ কেন্দ্ৰ জ্বলাই দিয়া আৰু ভিজুৱেলছ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে। সেই দৃশ্যাংশ এই মুহূৰ্তত দেখুৱাবলৈ চেষ্টা কৰিম, কিয়নো দেখিবলৈ পোৱা গৈছে যে পশ্চিমবংগত এতিয়া নিৰ্বাচনী হিংসাৰ আপডেট আহি আছে। আৰু সেই প্ৰতিটো আপডেট আমি জনাবলৈ চেষ্টা কৰিম, কিয়নো আজিৰ দিনটোত ভোটগ্ৰহণ ইতিমধ্যে পুৱাৰে পৰা দেখিবলৈ পোৱা গৈছে প্ৰতিটো ভোট কেন্দ্ৰত। আৰু এতিয়াৰ আপডেট আহি পৰিছে যে একাংশ লোকে জ্বলাই দিলে ভোটিং পত্ৰ। ভোটগ্ৰহণ কেন্দ্ৰত গৈ অগ্নিসংযোগ কৰিলে একাংশই। গুলিৰ আঘাতত আহত হৈছে কংগ্ৰেছ নেতা। আনফালে চোকা অস্ত্ৰৰ আক্ৰমণত প্ৰাণ গ'ল টি এম চি নেতাৰ। জনাই গৈছোঁ সেই গুৰুত্বপূৰ্ণ খবৰ, আজি পশ্চিমবংগত পঞ্চায়ত নিৰ্বাচন 150,000 জোৱান মোতায়েন কৰা হৈছে। 30 দিনত হিংসাত্মক ঘটনাত ইতিমধ্যে প্ৰাণ গৈছে 18 গৰাকীকৈ লোকৰ, আৰু যাৰ বাবে চি আৰ পি এফৰ 885টা কোম্পানীয়ে নিৰীক্ষণ কৰিব নিৰ্বাচন। 22খন জিলাত 63,229টা গাঁও পঞ্চায়তৰ আসন আছে আৰু পঞ্চায়ত সমিতিৰ 9,730খন আসন। ঠিক একেধৰণৰ জিলা পৰিষদৰ 928খন আসনৰ ভাগ্য নিৰ্ণয় কৰিব আজিৰ দিনটোত ভোটাৰে। ভোটগ্ৰহণৰ ফলাফল 11 জুলাইত ঘোষণা কৰা হ'ব, কিন্তু তাৰ মাজতে আজিৰ দিনটোৰ বিগ ব্ৰেকিং আপডেট, ভোটগ্ৰহণৰ দিনটোতে আহিছে পুৱাৰে পৰা হিংসাত্মক পৰিস্থিতিৰ সৃষ্টি হৈছে বিভিন্ন প্ৰান্তত ৱেষ্ট বেংগলত, কিয়নো ভোটগ্ৰহণ আৰম্ভ হোৱাৰ লগে লগেই হিংসাত্মক ঘটনা বৃদ্ধি পাইছে পশ্চিমবংগত। চোকা অস্ত্ৰৰ আক্ৰমণত প্ৰাণ গ'ল টি এম চি নেতাৰ। একাংশ লোকে জ্বলাই দিলে ভোটিং পত্ৰ। ভোটগ্ৰহণ কেন্দ্ৰত অগ্নিসংযোগ কৰিলে একাংশই। গুলিৰ আঘাতত আহত হ'বলগীয়া হৈছে কংগ্ৰেছ নেতা। কোচবিহাৰত ভোট কেন্দ্ৰ ভাঙি লণ্ড বন্ধ। পঞ্চায়ত নিৰ্বাচনৰ বাবে ভোটগ্ৰহণ কেন্দ্ৰ আজিৰ দিনটোত আৰম্ভ হৈছিল আৰু তাৰ লগে লগেই হিংসাত্মক ঘটনা এতিয়া বৃদ্ধি হৈছে। বিশেষকৈ কোচবিহাৰত ভোট কেন্দ্ৰ ভাঙি লণ্ড বন্ধ কৰিছে। একাংশ লোকে জ্বলাই দিলে ভোটিং পত্ৰ, অগ্নিসংযোগ কৰিছে ভোট কেন্দ্ৰত।
জনাই গৈছো সেই অতিকৈ গুৰুত্বপূৰ্ণ খবৰ কিয়নো এতিয়া পশ্চিমবংগত নিৰ্বাচন আৰম্ভ হোৱাৰ লগে লগে দেখিবলৈ পোৱা গৈছে বিশেষকৈ ভোট গ্ৰহণ আৰম্ভ হোৱাৰ লগে লগে হিংসাত্মক ঘটনা বৃদ্ধি পাইছে চোকা অস্ত্ৰৰ আক্ৰমণত প্ৰাণ গ'ল এইবাৰ টি এম চি নেতাৰ একাংশ লোকে জ্বলাই দিলে ভোটিং পত্ৰ ভোট গ্ৰহণৰ আৰম্ভ হোৱাৰ লগে লগে হিংসাত্মক ঘটনা এতিয়া বৃদ্ধি পাইছে জনাই গৈছো সেই খবৰ চোকা অস্ত্ৰৰ আক্ৰমণত টি এম চি নেতাৰ প্ৰাণ গৈছে একাংশ লোকে জ্বলাই দিছে ভোটিং পত্ৰ ভোট গ্ৰহণ কেন্দ্ৰত অগ্নিসংযোগ কৰিলে একাংশই ৱেষ্ট বেংগলত আজিৰ দিনটো পঞ্চায়ত নিৰ্বাচন আৰম্ভ হৈছে আৰু তাৰ মাজতে আহিছে ডাঙৰ আপডেট কিয়নো বাইছখন জিলাত 63,229টা গাঁও পঞ্চায়তৰ আসন আছে য'ত পঞ্চায়ত সমিতিৰ 9,730খন আসন আৰু জিলা পৰিষদৰ 928খন আসনৰ ভাগ্য নিৰ্ণয় হ'ব আজিৰ দিনটোত ভোটাৰে ভাগ্য নিৰ্ণয় কৰিব আৰু ভোট গ্ৰহণৰ ফলাফল 11 জুলাইত দিয়া হ'ব আৰু ইতিমধ্যে পৰিস্থিতি উত্তপ্ত হৈ পৰিব বুলি চি আৰ পি এফৰ 885টা কোম্পানী নিৰীক্ষণ কৰিব বুলি মোতায়ন কৰা হৈছিল চি আৰ পি এফৰ 885টা কোম্পানী 1,50,000 জোৱান মোতায়ন কৰা হৈছিল পৰিস্থিতি উত্তপ্ত হোৱাৰ আশংকাতেই কিন্তু তাৰ মাজতে আহিছে বিগ ব্ৰেকিং আপডেট কিয়নো পশ্চিমবংগত ভোট গ্ৰহণ আৰম্ভ হোৱাৰ লগে লগে হিংসাত্মক ঘটনা বৃদ্ধি পাইছে চোকা অস্ত্ৰৰ আক্ৰমণত প্ৰাণ গ'ল এগৰাকী টি এম চি নেতাৰ একাংশ লোকে জ্বলাই দিলে ভোটিং পত্ৰ ভোটগ্ৰহণ কেন্দ্ৰত অগ্নিসংযোগ কৰিলে একাংশই গুলীৰ আঘাতত আহত হ'বলগীয়া হৈছে কংগ্ৰেছ নেতাও